নমস্কাৰ, মই মৌচুমী আপোনালোকক মোৰ এই ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ লগত এটা কবিতা শুনিম, এই নেকি প্ৰেম। এই প্ৰেমৰ কবিতাটি প্ৰকৃতিৰ প্ৰেম বা জীৱ জন্তুৰ মাজত যি মৰম ভালপোৱা থাকি সেই অনুভৱ কৰি পেলানি এটা কবিতা আমাৰ মাজলৈ আহিছে। গতিকেলৈ আমি নিশ্চয় শুনিম, আপোনালোকেও শুনিব। কথা পাৰ্বিন বেগম। গতিকেলৈ কবিতাটিৰ মাজলৈ যাওঁ বলক। এই নেকি প্ৰেম, এই নেকি প্ৰেম, য'ত থাকে হাজাৰ ভালপোৱা আৰু হেৰুৱাৰ বেদনা। প্ৰেম কিনিব নোৱাৰি, প্ৰেমক কেৱল অনুভৱ কৰিব পৰা যায়। ই কোনো দোকানৰ বস্তু নহয়, প্ৰেম কেৱল হৈ যায়। এক বুজাব নোৱাৰা অনুভূতিয়ে বাৰে বাৰে আৱৰি ধৰে মনত। হৃদয়ে বাৰে বাৰে চিঞৰি মাতে সেই দূৰত থকাজনক। কাষত থাকিলেও যাক মাতিবলৈ ভয় লাগে, আঁতৰি গ'লেও হেৰুৱাৰ ভয় থাকে। এই নেকি প্ৰেম, যাক মনৰ কথা খুলি ক'বলৈও বহুত সময় লাগে। প্ৰেম এক স্বৰ্গীয় অনুভূতি, যাৰ প্ৰতিটো ক্ষণেই সুমধুৰ হয়। ই এক আৱেগৰ সমাহাৰৰ ঠিকনা। প্ৰেমবিহীন জীৱন যেন চিয়াহীত নথকাৰ কলমৰ দৰে হয়। সেই ৰামধেনুৰ সাধু ৰঙীয়া ভাই ৰদালিৰ প্ৰত্যাশত হৃদয়ত হেঁপাহৰে অনুৰাগ ঢালে। স্ৰহীন নদীৰ উন্মাদতাত অলকানন্দৰ প্ৰেমৰ সুবাস বিলীন হ'ব খোজে। আবেলিৰ সেন্দুৰীয়া আলিবাটৰ বুজাব নোৱাৰা শব্দৰ ভাষাই কিছু অনুৰাগ ভৰাই তোলে মোৰ হৃদয়ত। অনুভৱী সপোনে ৰসন সানে মোৰ দুগালত। চুব খুজিলেই পখিলা হৈ উৰা মাৰে সৌ বলীয়া বতাহ জাকত। সাগৰ আকাশ সেউজীয়া পাহাৰ, কত পাম মোৰ প্ৰেমৰ ঠিকনা। ভালপোৱাৰ মাদকতাত এদিন হেৰাই পৰিব মোৰ চেতনা। এৰি থৈ যাম দুটি খোজ স্মৃতি চিহ্ন ৰূপে। আধৰুৱা জীৱন বকুলতাত কান্দিব লাগিব মোৰ কথা ভাবি ঘনে ঘনে। অন্তৰত নাথাকিব কোনো অভিমানৰ ভেম। এবাৰ সুধি চোৱা, এই নেকি সঁচা প্ৰেম। নমস্কাৰ। কবিতাটি ইমানেই আছিল। আপোনালোকে চাগে ভালদৰে মন দি শুনিলে। গতিকেলৈ পুনৰ এটা ভিডিঅ'ত লগ পাম বুলি আশা থাকিল। বাই বাই।